বন্ধুসকল, এই মুহূৰ্তত আপোনালোকলৈ লৈ আহিছোঁ এটি গুৰুত্বপূৰ্ণ ভিডিঅ'। বন্ধুসকল, এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক পান কাৰ্ডৰ বাবে এটা ডাঙৰ খবৰ জনাম। বন্ধুসকল, 30 জুনত বন্ধ হৈ পৰিব নেকি আপোনাৰ পান কাৰ্ড, আৰু ইয়াক সুৰক্ষিত কৰিবলৈ আপুনি কি কি কাম কৰিব লাগিব? আপুনি যদিও এই কামখিনি এতিয়ালৈকে কৰা নাই, 30 জুনৰ পিছত কিন্তু বন্ধ হৈ পৰিব পাৰে আপোনাৰ পান কাৰ্ড, কিয়নো পান কাৰ্ড সম্পৰ্কে আহিছে যথেষ্ট জৰুৰী এটি ঘোষণা। আৰু আপুনি পান কাৰ্ডখন সুৰক্ষিত কৰি ৰাখিবলৈ আপুনি কৰিব লাগিব কেইবাটাও কাম, আৰু সেই কামখিনি যদি আপুনি সময়মতে কৰা নাই, 30 জুনৰ পিছত বন্ধ হৈ পৰিব পাৰে আপোনাৰ পান কাৰ্ড। আৰু পান কাৰ্ড বন্ধ হৈ পৰাৰ পিছত আপুনি বিভিন্ন প্ৰব্লেমৰ মুখামুখি হ'ব লাগিব। আপুনি কেনেদৰে পান কাৰ্ড বচাব, সবিশেষ তথ্য আপোনালোকক এই ভিডিঅ'টোত বুজাই দিব চেষ্টা কৰিম। মূল ভিডিঅ'টোলৈ আগবঢ়াৰ আগতে আপোনালোকক জনাম সৰু এটা ৰিকুৱেষ্ট, এনেধৰণৰ ভিডিঅ'বোৰ নিতৌ পাবলৈ চেনেলটোলৈ নতুন ভৰি ৰাখিলে চেনেলটো ছাবস্ক্রাইব কৰি ল'ব। ভিডিঅ'টো যদি ফেচবুকত চাইছে অৱশ্যে ভিডিঅ' পেজটো এটা ফলো দি ৰাখিব। আপোনাৰ পান বন্ধ হোৱাৰ আগতে ইয়াক সুৰক্ষিত কৰিবলৈ কৰক এইকেইটা কাম। পান কাৰ্ডৰ অৰ্থ হ'ল পাৰ্মানেণ্ট একাউণ্ট নম্বৰ কাৰ্ড। ই ভাৰতীয় আয়কৰ বিভাগে ব্যক্তি, কোম্পানী আৰু অন্যান্য সংস্থাক প্ৰদান কৰা এক অনন্য 10 সংখ্যাৰ আলফানিউমৰিক চিনাক্তকৰণ নম্বৰ। ই পৰিচয়ৰ প্ৰমাণ হিচাপে কাম কৰে আৰু ভাৰতৰ বিভিন্ন বিত্তীয় লেনদেনৰ বাবে বাধ্যতামূলক, যেনে বেংক একাউণ্ট খোলা, শ্বেয়াৰ বজাৰত বিনিয়োগ কৰা, আয়কৰ ৰিটাৰ্ণ দাখিল কৰা। ই বিত্তীয় লেনদেন নিৰীক্ষণ আৰু নিয়ন্ত্ৰণ আৰু কৰ ফাঁকি ৰোধ কৰাত সহায় কৰে। পেন কাৰ্ডত ব্যক্তিজনৰ নাম, জন্ম তাৰিখ, ফটো আদিৰ লগতে পেন নম্বৰৰ সবিশেষ তথ্য থাকে। পেন কাৰ্ড সুৰক্ষিত আৰু সুৰক্ষিত ৰখাটো গুৰুত্বপূৰ্ণ, কিয়নো ইয়াক স্পৰ্শকাতৰ নথি বুলি গণ্য কৰা হয় আৰু ভুল হাতত পৰিলে পৰিচয় চুৰি অথবা আৰ্থিক জালিয়াতিৰ বাবে অপব্যৱহাৰ কৰিব পাৰে। আয়কৰ আইন 1961-139 AA ধাৰা অনুসৰি 2017 চনৰ 1 জুলাইৰ পৰা কাৰ্যকৰী হোৱাকৈ পেনৰ বাবে আবেদন কৰা বা আয়ৰ ৰিটাৰ্ণ প্ৰদান কৰাৰ সময়ত আধাৰ লাভ কৰাৰ যোগ্য প্ৰতিজন ব্যক্তিয়ে নিজৰ আধাৰ নম্বৰ উদ্ধৃত কৰাটো বাধ্যতামূলক। যদি কোনো ব্যক্তিৰ আধাৰ নম্বৰ নাই কিন্তু তেওঁ আধাৰ কাৰ্ডৰ বাবে আবেদন কৰিছে, তেন্তে ব্যক্তিজনে ITRত আধাৰ আবেদন প্ৰপত্ৰ নামভৰ্তি ID উদ্ধৃতি দিব পাৰে। পেন আধাৰ লিংক শেষ তাৰিখ। আধাৰক পেনৰ সৈতে সংযোগ কৰাৰ অন্তিম তাৰিখ 2023 চনৰ 30 জুন। আধাৰৰ লগত পেন কেনেকৈ লিংক কৰিব? আয়কৰ বিভাগ পৰ্টেলৰ জৰিয়তে সংযোগ কৰা। স্তৰ 1, IT বিভাগৰ ই ফাইলিং পৰ্টেল ইনকাম টেক্স ইণ্ডিয়া efiling.gov.inলৈ যাব লাগিব প্ৰথমতে। দ্বিতীয় স্তৰ, ৱেব পেজৰ কোৱাইক লিংকছত অংশৰ অন্তৰ্গত লিংক আধাৰ বিকল্পত ক্লিক কৰিব লাগিব। স্তৰ 3, ইয়াৰ দ্বাৰা আপোনাক নতুন পৃষ্ঠালৈ পুনৰ নিৰ্দেশিত কৰা হ'ব, য'ত পেন নম্বৰ, আধাৰ নম্বৰ আৰু অন্যান্য প্ৰয়োজনীয় সবিশেষ যেনে আপোনাৰ নাম প্ৰৱেশ কৰিব লাগিব। আপুনি SMSৰ জৰিয়তেও আধাৰ আৰু পান লিংক কৰিব পাৰে। ইয়াৰ বাবে আপুনি SMS প্ৰেৰণ কৰিবলৈ মোবাইল ডিভাইচত 5676678 অথবা 5616 ডায়েল কৰক। ফৰ্মেট হ'ব লাগে UIDPAN, 10 অংকৰ পেন কাৰ্ড নম্বৰ, 12 অংকৰ আধাৰ কাৰ্ড নম্বৰ আৰু স্থান। স্টেপ 2, তাৰপিছত এটা SMSে আপোনাক পান আধাৰ লিংক ষ্টেটাছৰ বিষয়ে অৱগত কৰিব। কৰদাতাৰ জন্ম তাৰিখ দুয়োখন নথিৰ সৈতে মিল থাকিলেহে আধাৰ আৰু পেন সংযোগ কৰা হ'ব। আধাৰ আৰু পেন সংযোগ নকৰিলে আপোনাৰ কি হ'ব? 2023 চনৰ 30 জুনৰ ভিতৰত যদি আপুনি আপোনাৰ আধাৰ আৰু পানৰ সৈতে লিংক কৰা নকৰে, তেন্তে আপোনাৰ পেন অকাৰ্যকৰী হৈ পৰিব। অৰ্থাৎ আয়কৰ ৰিটাৰ্ণ দাখিল কৰা, বেংক একাউণ্ট খোলা বা ছিকিউৰিটিত বিনিয়োগ কৰা আদি কোনো বিত্তীয় লেনদেনৰ বাবে আপুনি আপোনাৰ পেন ব্যৱহাৰ কৰিব নোৱাৰিব। যদি পেন অকাৰ্যকৰী হৈ পৰে, তেন্তে আপুনি আপোনাৰ পেন প্ৰদান বা ক'তো দিব নোৱাৰিব আৰু এনে বিফলতাৰ সকলো পৰিণতিৰ বাবে দায়ী হ'ব। ইয়াৰ কেইবাটাও প্ৰভাৱ পৰিব, যেনে 1, অকাৰ্যকৰী পেন ব্যৱহাৰ কৰি আপুনি ৰিটাৰ্ণ দাখিল কৰিব নোৱাৰিব। 2, বাকী টকা ৰিটাৰ্ণৰ প্ৰক্ৰিয়াকৰণ কৰা নহ'ব। 3, অপাৰেটিভ পেনলৈ পেণ্ডিং ৰিফাণ্ড জাৰি কৰিব নোৱাৰিব। 4, ক্ৰতিপূৰ্ণ ৰিটাৰ্ণৰ ক্ষেত্ৰত হোৱাৰ দৰে বাকী টকা কাৰ্যবিধি এবাৰ পেন অকাৰ্যকৰী হ'লে সম্পূৰ্ণ কৰিব নোৱাৰিব। পেন অকাৰ্যকৰী হোৱাৰ লগে লগে অধিকাৰত কৰ কৰ্তন কৰিব লাগিব। ওপৰৰ কথাখিনিৰ উপৰিও বেংক
আৰু অন্যান্য বিত্তীয় পৰ্টেলত কৰদাতাই অসুবিধাৰ সন্মুখীন হ'ব পাৰে, কিয়নো সকলো ধৰণৰ বিত্তীয় লেনদেনৰ বাবে পেন হৈছে KYCৰ অন্যতম গুৰুত্বপূৰ্ণ মাপকাঠি। তো বন্ধুসকল, আপুনি এতিয়ালৈকে যদি পেন আধাৰ সংযোগ কৰা নাই 30 জুনৰ আগতে কৰি লওক, নহ'লে 30 জুনৰ পিছত বন্ধ হৈ পৰিব পাৰে আপোনাৰ পেন কাৰ্ড, আপুনি বিভিন্ন অসুবিধাৰ সন্মুখীন হ'ব পাৰে। তো বন্ধুসকল, ভিডিঅ'টো সংক্ৰান্তত আপোনালোকৰ কিবা ক'ব লগা থাকিলে কমেণ্ট ছেকশ্যনত প্ৰভাইড কৰিব। আজিলৈ এৰিছোঁ, ধন্যবাদ।